Hi guys, welcome to my Didi blog. Aji moi apna lokok kono thai phuribo jua nai ba kono notun bostu apna lokok dekhuabo bisarane. Aji mane moi olop April mahare olop kolor kheti arambho korisilu aro hei kolor kheti moi kenekoi korisilu arambho kenekoi mane pulibur loisilu korbo ki korisilu hebo moi dekhao bisaisu e kolor bagan koisile ia. লগে আজি টি মোৰ চেনেলটো প্ৰথম চাইছে তেতিয়া হলে মোৰ সাবস্ক্রাইব বাটন সাবস্ক্রাইব কৰা লগতে ওচৰ থকা বেল আইকনটো ক্লিক কৰি অল কৰিব নাপাহিব আৰু লগতে বন্ধু বান্ধৱলৈ শেয়াৰ কৰি দিব আৰু আপোনালোকক যদি ভাল লাগে কমেন্ট কৰিব লাইক কৰিব আৰু শেয়াৰ কৰি দিব এতিয়া মই হাৰগিনা থকা মধু বুলি কয় তেখেতসকলৰ ঘৰৰ পৰা মই অমিত সাগৰ পলৰ মুঢ়া লৈ গৈ আছো ঠেলা দিয়া তাৰমানে মই এখন বাগান বনাম এয়া গৈ আছো আৰু এতিয়া বৰ্তমান বাজিছে তিনিটা ফুল মূৰাবোৰ অমিত সাগৰ মূৰাবোৰ উঘলোতে বহুত টাইম লাগিলে আৰু গৰমো বহুত গৰম গৈ আছোঁ এয়া অতি কমেও মানে 3 কিলোমিটাৰমান হ'ব যেতিয়া মই আহি পাইছোঁহি মানে ঘৰৰ ওচৰত আৰু মানে এতিয়া 10 মিনিটমান লাগিব ফটো পাইছোঁহি এতিয়া লাহেকৈ বৰ্তমান মই আহি পালোঁ ঘৰৰ এয়া চাক এয়া ঠেলা আৰু হেৰিলে সেইফালেও ইয়াতে এতিয়া মই নমাম আৰু পিছফালে লৈ যাম আৰু মই অকলে কাৰণে দিনটো লাগিছে গৰমো বহুত হাই গাইজ এয়া মই মাৰ্চ মাহৰ শেষৰ ফালে এনেকুৱা ধৰণৰ গাটা খান্দি খান্দি অলপ ব্ৰইলাৰ গোবৰ দিছিলোঁ আৰু মই কোনো ধৰণৰ আৰ্টিফিচিয়েল তাৰমানে ইউৰিয়া পটাছ এনেকুৱা ধৰণৰ ডি এ পি দিয়া নাছিলোঁ ইয়াৰ পিছত এপ্ৰিল মাহত আপোনালোকে যেতিয়া প্ৰথম 2-3 বাৰমান বৰষুণ পৰে এনেকুৱা ধৰণৰ কীটনাশক ঔষধ দি ল'ব লাগে যাতে মানে গুৰিত পোক পৰুৱাই নুকুটে বা নাখায় সেই আৰু তাৰপিছত এই ব্ৰইলাৰ গোবৰ দি থৈখিনি মিলাই দিব লাগে মিলোৱাৰ পিছত আপোনালোকে গছপুলিবোৰ লগাব লাগে হয় গাইজ আজি আমি এটা অলপ কলৰ পুলিৰ অলপ এই চাফ চিকুণৰ ব্যৱস্থা কৰি আছোঁ এয়া মোৰ গাঁৱৰ এজন ল'ৰা মানে তেওঁক মানে অলপ লৈ আহিছোঁ অলপ চাফ চিকুণ কৰিবৰ কাৰণে এয়া কল পুলিবোৰ কেনেকুৱা হৈছে আপোনাৰ দেখাই আছোঁ এনেকুৱা হৈ গৈছে তাৰমানে অলপ এইবাৰ বৰষুণ বেছি কাৰণে আপোনালোকে দেখিছে এয়া পানী জমা হৈ আছে এইবোৰ আৰু এনেকুৱা ভেটি বনাই দিছিলোঁ কল পুলিবোৰ সুন্দৰ আছে এনেকুৱাকৈ দুডাল তিনিডাল হৈছে কাৰণ মই কলৰ মূৰা এনেকৈ মানে পুতিছিলোঁ এই চাওক কলৰ বঢ়িয়া সুন্দৰ গৈছে কল খেতিটো এয়া এতিয়া এইবোৰ হ'ল কলপুলি মই মানে এপ্ৰিল মাহত লগাইছিলোঁ এপ্ৰিল মাহ জাষ্ট বহাগ বিহুৰ দুদিনমানৰ আগত এইবোৰ লগাইছিলোঁ পূৰা শুকান হৈ আছিলে এই জেগাবোৰ এতিয়া বৰষুণত বহুত মানে পানী হৈ গৈ জমা হৈ গৈছে গতিকে মানে অলপ সেইটো কাৰণে নেকি অলপ হালধীয়া মানে অলপ পূৰা সোৱাদ হৈ গৈছে পাতবোৰ কিন্তু পুলিবোৰ সুন্দৰ হৈছে এয়া মই দেখাই আছোঁ এয়া পুলিবোৰ আপোনালোকক দেখাই আছোঁ এইবোৰ সুন্দৰ হৈছে এতিয়া মানে অলপ 2-1 দিনৰ আগত নিকাই দিছিলোঁ আৰু এই অলপ পাতবোৰ অলপ চাফা কৰি দিছিলোঁ এইবোৰ এই কলপুলিবোৰত মই কোনো কৃত্ৰিম সাৰ ব্যৱহাৰ কৰা নাই এয়া পুলিবোৰ সুন্দৰ হৈছে কলৰ পুলিবোৰ এইবোৰ হ'ল অমিত সাগৰ কলৰ পুলি আৰু 2-3ডালমান মালভোগ লগাইছোঁ কাৰণ মালভোগ কল পুলি অলপ বহুত মানে আদৰ সাদৰ কৰিব লাগে গতিকে আৰু মাটিটো মানে অলপ পথাৰৰ মাটিহে মই ভেটি অলপ উঠাই এই খেতি কৰিছোঁ ঠিক আছে আৰু নামৰ ফালে অলপ পানী জমা হৈ আছে কাৰণ মানে এইফালে অলপ দ আছে সেইটো কাৰণে অলপ কলৰ পুলিবোৰ অলপ হেৰি হৈছে কমলা চাক এয়া এইবোৰ হ'ল চব অমিত সাগৰ মানে ইয়াতে 3-4 ফুট 5 ফুটমানৰ আঁতৰে আঁতৰে লগাইছোঁ এইবোৰ আপোনালোকে চাই থাকক এইবোৰ আৰু এইডাল দেখিছে আপোনালোকে ইয়াতে
মানে তিনি চাইডমান হয়েছে গতিকে ইয়াতে এডাল দুডাল দুই তিনডালমান কাটি এডাল রাখিব লাগিব ইয়াতে এডাল রাখি দিম বাকিবোৰ কাটি পেলাম এতিয়া আমি ইয়াতে কলগছ নিকাই দিম ইয়াতে এডাল ভাল এডাল রাখিম বাকিবোৰ ভালডাল অলপ হ্যালো প্ৰতিমা অলপ ভালডাল রাখা ইয়া মানে ভাল কলপুলডাল রাখিম বাকিবোৰ মানে কাটি দিম কারণ মানে বেশি থাকিলে কি হয় মানে তার যেটো ভিটামিন ভিটামিনটো গোটে ভগাই ললে মানে কলটো অলপ কমকে লাগিব মই মানে আগৰ যিবিলাক খেতি কৰা সিহঁত তেখেতসকলৰ মানে অলপ ফুটফুচ কৰি মানে অলপ জনাৰ মতে গতিকে আমি এই কলপুলি কাটি মানে দুডাল কাটি আমি এডাল ৰাখি দিছোঁ এইয়া চাওক নিকাই দিয়াৰ দিছোঁ এইয়া যেতিয়া এডাল ৰাখি দিছোঁ তাৰমানে এডাল থাকিলে অলপ ইয়াৰ যিখিনি খাদ্য কলগছৰ পাবলৈ খাদ্য সেই খাদ্যখিনি বয়া সুন্দৰ হ'ব বা কলগছডালো ভাল হ'ব এনে আপোনালোকে দেখাৰ মতে কলগছবোৰ সুন্দৰ হৈছে কিন্তু অলপ মানে পাতবোৰ অলপ পুৰা খোৱা আছে এইবোৰ কিবা বেমাৰ নে কি আপোনালোকে যদি জানে মোক অলপ মানে কমেণ্ট কৰি জনালে ভাল হয় যিয়ে জানে যিয়ে সুন্দৰকৈ কল খেতি কৰি আছে আগে পিছে হাই গাইজ এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব নাপাহৰিব আৰু মই এইখিনিতে আপোনালোকক আজিলৈ এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ।